19 কি পেলাই স্কেলটা নহয় দাম বা তোমালোক দিব পড়া কিও পড়িব স্কেলটা ভাবিছেন কেতিয়াবা তোমালোকে কিও পড়ে বস্তু বিলাক তল লৈকে নিশ্চয় ভবা নাই কিও পড়ে নহয় জানো যদি ভাবিছা ভাল কথা এতিয়া সোয়া প্রত্যেকটো বস্তুয়ে পৃথিবীর প্রত্যেকটো বস্তুয়ে কি হয় পৃথিবীর আমি চাই আছো কি যে যে কোনো বস্তু কি হয় তলতে পড়ে তুমি ধরা শিল এটা ললা লৈ উপর দলিয়াই দিলা গল উপর গৈ আছে কি হয় কিছু সময় যোৱাৰ পিছত কি হব আকৌ ঘুরি আহি কত পড়ব পৃথিবীতে পড়ব হয় তোমালোকে রকেট লঞ্চ করা দেখিছা নহয়নে বাৰু কেতিয়াবা রকেট লঞ্চ কৰোতে কি হৈ যায় ফেল হৈ যায় হয়নে গল কিছু দূর গৈ ফেলে কি হব গৈ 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 আকৌ উভতি আহি কত পড়ব সাগরত পড়া দেখিছা নিশ্চয় হয়নে নহয় এটা কিয় তেনেকুৱা হয় বস্তুবোৰ কিয় তলত সৰি পৰে নহয়নে বাৰু এই কথাটো যদি আমি চিন্তা কৰিব যাওঁ আমি এতিয়া চিন্তা কৰিছোঁ আমিতো প্ৰথমতে কৰাই নাছিলোঁ এই কথাটো চিন্তা কৰিছিলে নিউটনে ঠিক আছে প্ৰায় 1665 তেওঁ চিন্তা কৰিছিলে তেওঁ ভাবিছিলে মানে কি তেওঁ এদিন বহি আছিলে তেতিয়া মহামাৰী হৈছিলে তেতিয়া যেনেকৈ কোভিড হৈছিলে আমাৰ যেনেকৈ স্কুল বন্ধ আছে এতিয়া হয়নে বাৰু ঠিক তেনেকে তেওঁ যেতিয়া কেম্ব্ৰিজত পঢ়ি আছিলে তেতিয়াও এই প্লেগ হোৱাৰ কাৰণে বন্ধ আছিলে তেতিয়া তেওঁ এদিন কি হৈছিল গছৰ তলত বহি আছিল বহি থাকোঁতে আপেল গছৰ তলত বহি আছিল তেওঁ চাই থাকোঁতে কি হ'ল আপেল এটা সৰি পৰিল তেতিয়া তেওঁ ভাবিলে আপেলটো যে সৰি পৰিল নহয়নে বাৰু যেনেকৈ স্কেলডাল সৰি পৰিছে আপেলটো সৰি পৰোঁতে ওপৰ ফালে কিয় নগ'ল বা স্কেলডাল ওপৰ ফালে কিয় নগ'ল ঠিক আছে তেওঁ কি ভাবিছিলে যে আপেলটো ওপৰ ফালে কিয় নগ'ল তেতিয়া তেওঁ লাহে লাহে ভাবিলে কিয় নগ'ল ভাবি ভাবি ক'লে যে তেওঁ ক'লে যে এনেকৈ পৰাৰ কিবা এটা কাৰণ আছে ঠিক আছে সেই কাৰণটোৱে আজি আমি পঢ়িম হ'ব এতিয়া আমি চাওঁ অ'কে কি পঢ়িম আজি আমি পঢ়িম গ্ৰেভিটেশ্যন অ'কে গ্ৰেভিটেশ্যন অসমীয়াত হ'ব মহাকৰ্ষণ নহয়নে বাৰু সেইটো আজি আমি পঢ়িম এতিয়া ফাৰ্ষ্ট কথাটো চোৱা মই লগতে ক'লোঁ তোমালোকে লক্ষ্য কৰিবা এখন পৃথিৱী নহয়নে বাৰু কিতাপত দিছে চন্দ্ৰটো এইফালে ঘূৰি থাকে থাকেনে নাথাকে ঘূৰি থাকে চন্দ্ৰটো যদি ঘূৰি আছে নিশ্চয় চন্দ্ৰত এটা মেচিন নাই আছে নেকি চন্দ্ৰটো মেচিন নাই যে ঘূৰি থাকিব ঘূৰাই আছে নহয়নে বাৰু এতিয়া ধৰা আমি কিবা এটা ধৰা ফিল্ড এখন আছে ফিল্ডখনৰ চাৰি চাইডে ঘূৰিব লাগে আমি কি কৰিব দৌৰিব লাগিব নহ'লে কি কৰিব লাগিব গাড়ী চাৰি ঘূৰি পেলাই ঘূৰি থাকিব লাগিব হয়নে নহয় ঠিক তেনেকৈ তুমি যদি স্পেচত যোৱা নহয়নে বাৰু মহাকাশত যোৱা কি দেখিবা যে পৃথিৱীৰ চাৰি চাইডে কি হৈ আছে চন্দ্ৰটো ঘূৰি আছে হয়নে নহয় যেতিয়া চন্দ্ৰটো ঘূৰি আছে তাক ঘূৰি থাকিবলৈ এনাৰ্জি ঘূৰি আহিছে কথাটো বুজি পাই আছেনে বা ঘূৰিবলৈ প্ৰয়োজন হোৱা যিটো বলটো ক'ৰ পৰা পালে হয় এক নম্বৰ কুৱেশ্যন ঠিক আছে ছেকেণ্ড কুৱেশ্যনটো হৈছে তোমালোকে দেখিছা তোমালোকে এতিয়া টিভি চাই আছা নহয়নে বাৰু ডি টি এইচবিলাক চলি আছে নহয় জানো ডি টি এইচত আমি কি কৰোঁ বেলেগ বেলেগ চেনেল চাই আছোঁ ধুনীয়া পিকচাৰ কোৱালিটি নহয় জানো আগৰ এণ্টিনা টিভিতকৈ বহুত ভাল কোৱালিটি হয়নে কি হৈছে তেনেকুৱা নহয়নে বাৰু ইমান ভাল কোৱালিটি ইমান ধুনীয়াকৈ আমি চাব পাই আছোঁ নহয়নে বাৰু সেইটো হৈছে একমাত্ৰ ছেটেলাইট কমিউনিকেশ্যনৰ কাৰণে ঠিক আছে এতিয়া ছেটেলাইট কমিউনিকেশ্যনটোনো কি বস্তু সেইটো আমি চাওঁ চোৱা পৃথিৱীৰ পৰা কি কৰা হয় ৰকেটেৰে কি কৰা হয় ছেটেলাইট এটা পঠাই দিয়া হয় ক'ত পঠাই দিয়া হয় এইফালে আমি অৰ্বিট কেলকুলেট কৰে বহুত ডাঙৰ মেথমেটিক্স হ'ব ডাঙৰ মেথমেটিক্স তাতে কি কৰে এটা ছেটেলাইট পঠাই দিলে ঠিক আছে এইটো স্থিৰ আৰু পৃথিৱীলৈকে স্থিৰে থাকে বাকীবোৰ পঢ়িবা তোমালোকে লাহে লাহে ইয়াতে কি হ'ব এটা ছেটেলাইট আছে এতিয়া ছেটেলাইটটো কি কৰে আমিতো সদায় টিভি চাই আছোঁ তাৰমানে ছেটেলাইটটো সদায় ওপৰত আছে নহয় জানো গতিকে ই কি কৰিব পৃথিৱী যিমান দূৰে ঘূৰে তাতকৈ বেছি দূৰে ঘূৰিব ঘূৰি সদায় পৃথিৱী এইখিনি ধৰা তোমালোক আছা ইয়াৰ ওপৰত থকা ছেটেলাইটটো থাকিব তাতে ঠিক আছে এনেকৈ সদায় কি কৰি থাকিব লাগিব ঘূৰি থাকিব লাগিব এতিয়া যেতিয়া সদায় ঘূৰি থাকিব থাকিবলৈ ঘূৰি থাকিবলৈ প্ৰয়োজন হোৱা এনাৰ্জি বা শক্তি ক'ৰ পৰা পাব বা শক্তি পাব মানে কি আমি কি দিব লাগিব ফ'ৰ্চ দিব লাগিব বল দিব লাগিব এতিয়া বল ক'ত পাব আমাৰ গাড়ীকেইখনত বল ক'ৰ পৰা পাওঁ আমাক লৈ যায় যে কঢ়িয়াই কঢ়িয়াই আমি নিশ্চয় পেট্ৰল ভৰাওঁ নহয়নে বাৰু তাৰমানে ইয়াতো কিবা ইন্ধন লাগিব নেকি
কিবা ফুয়েল লাগিব নেকি ইন্ধন লাগিব নেকি ঠিক আছে গতিকে যদি ইন্ধন লাগে তাতে কত ভৰাই ইন্ধন সদায়তো চলি আছে ইন্ধন হে কই না যাব জানো মানে তা মানে ইয়াতে আমাৰ ইন্ধন দিছে নেকি আমাৰ ইন্ধন দিয়া নাই ঠিক আছে তেনহলে ইন্ধন নুকুৱাকে কেনেকৈ জুগি আছে হয়নে কোৱেশ্চনটো উদয় হৈছে না এটা তোমালোকৰ বুজি পাইছা প্ৰশ্নটো ওকে এটা আমি হেবো বস্তু এটা আমি ডিসকাস কৰিম ঠিক আছে ওকে এতিয়া তোমালোকে ধৰা এটা ৰুচি লোৱা ৰুচি এডালৰ মূৰত শিল এটা বান্ধি লোৱা নহ'লে ক'ৰবাৰ সেই পকা মিস্ত্ৰীয়ে কাম কৰে নহয় কাঠমিস্ত্ৰী পকা মিস্ত্ৰীয়ে কি কয় ওলোম লৈ দেখিছা তোমালোকে তেনেকুৱা তাতে এটা ৰুচি লগতে তুমি ঘূৰাব পাৰিবা ঠিক আছে এনেকৈ ঘূৰাই আছা যেতিয়া ঘূৰাই থাকিবা ধুনীয়াকৈ ঘূৰি আছে হয়নে নহয় দ্বিতীয় পাথত দ্বিতীয় পথ এটা কি কৰিব ঘূৰি আছে হয় নহয় চাৰ্কুলাৰ মোচন কৰি থাকিব নহয়নে ধুনীয়াকৈ কি কৰিব ঘূৰি আছে তুমি ঘূৰি আছে ঘূৰি থাকোঁতে তুমি এটা সময়ত এৰি দিলা এৰি দিওঁতে কি হ'ব এনেকৈ গুচি গ'ল কোনফালে গুচি গ'ল এইটো চাইডে গুচি গ'ল হ'ল তুমি গৈ ঘূৰি থাকি থাকি এইখিনি পৰা এৰি দিলা এইফালে গুচি গ'ল আকৌ ঘূৰি ঘূৰাই বা তুমি আকৌ ঘূৰাই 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 এইখিনি জেগাত এৰি দিলে কি হ'ব এনেকৈ গুচি যাব ঠিক আছে তাৰমানে কি হয় বাহিৰৰ ফালে গুচি যায় কাৰ দিশত আমি যদি ইয়াতে এটা পইণ্ট কনচিডাৰ কৰোঁ এটা এটা টেনজেণ্ট এতিয়া টেনজেণ্টৰ দিশত কি হ'ব বস্তুটো গুচি যাব ঠিক আছে নহয়নে বাৰু এইটো আমি জানো হ'ল এনেকৈ গুচি যাব এতিয়া এটা কথা হ'ল কি এই যে ঘূৰি আছিলে নহয়নে বাৰু ঘূৰি থাকিবলৈ নিশ্চয় নিশ্চয় তুমি কি কৰিছিলা এনেকৈ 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 দি আছা তাৰমানে তুমি কি এপ্লাই কৰি আছা ফ'ৰ্চ এপ্লাই কৰি আছা নহয়নে বাৰু কোনফালে ভিতৰৰ ফালে এনেকৈ এনেকৈ কৰি আছা এনেকৈ এনেকৈ দি আছে তেতিয়াহে ঘূৰি পালে ধৰি থাকিলেতো নুঘূৰে এনেকৈ নাথাকিব লাগিব এৰি দিলা মানে তুমি এই ফ'ৰ্চটো দিয়া নাই তেতিয়াহ'লে এই কোনফালে গুচি গ'ল এইফালে বা কোনোবা ডাইৰেকশ্যন গুচি গ'ল টেনজেনশ্যিয়েল ডাইৰেকশ্যনত মানে স্পৰ্শকীয় দিশত কি হৈ যাব গুচি যাব ওকে এইটোৰ পৰা আমি কি বুজি পালোঁ যে ঘূৰিবৰ কাৰণে কিবা ফ'ৰ্চ লাগিবই হ'ব বুজি পালা তাৰমানে কি বুজিছা এই ছেটেলাইটটো ঘূৰিবৰ কাৰণে হয় নহয় যিটো আৰ্টিফিচিয়েল ছেটেলাইট আছিলে বা তোমাৰ যিটো নেকি আমাৰ চন্দ্ৰ চন্দ্ৰ ঘূৰিবৰ কাৰণে কি লাগিব কিবা এটা ফ'ৰ্চ ঠিক আছে বুজি পাই আছা এতিয়া সেই যে ফ'ৰ্চটো লাগিছে সেই ফ'ৰ্চটোৱে হৈছে কি গ্ৰেভিটেশ্যন ফ'ৰ্চ গ্ৰেভিটেশ্যন ঠিক আছে হ'ব বুজি পাই আছা সেইটোক আমি কি বুলি ক'লোঁ গ্ৰেভিটেশ্যন ফ'ৰ্চ বুলি ক'লোঁ বা গ্ৰেভিটেশ্যনেল ফ'ৰ্চ বুলি ক'লোঁ হ'ব মহাকৰ্ষণী হ'ব অ'কে মহাকৰ্ষণী ন অ'কে এইখিনিয়ে মই মুচোঁ এতিয়া এতিয়া মোৰ প্ৰথম কুৱেশ্যনটো কি আছিলে যে মই যে স্কেল পাত পেলাই দিলোঁ পেলাই দিওঁতে কি হ'ল আহি আমাৰ আৰ্থত বা পৃথিৱীত পৰিলে নহয়নে বাৰু তাৰমানে বস্তুটো কোনফালে আহিছে এইফালে আহিছে হয় তলৰ ফালে পৰিল বুলি কৈছিলোঁ এইখিনি বুজি পাই আছোঁ তাৰমানে কি হৈছে আমি যদি পৃথিৱীখনক এটা বস্তু বুলি ধৰোঁ কি বুলি ধৰিলোঁ বস্তু এটা ধৰিলোঁ বস্তু বুলি কোৱাৰ লগে লগে বস্তু বুলি কোৱাৰ লগে লগে তাতে কি থাকিব ভৰ থাকিব ভৰ নিহিত হৈ থাকিব নহয়নে বাৰু বস্তু বুলি কোৱাৰ লগে লগে কি থাকিব ভৰ থাকিব মন কৰিব তাৰমানে আৰ্থৰো কি আছে ভৰ আছে অ'কে ঠিক তেনেকৈ স্কেলডালৰো কি আছে কিবা এটা ভৰ আছে মাছ আছে নহয়নে বাৰু তাৰমানে আমি কি বুজি পালোঁ আমি বুজি পালোঁ কি যদি মাছ থাকে তেতিয়া এই বস্তুটো কি কৰিব আকৰ্ষণ কৰিব কেতিয়া যেতিয়া কি থাকিব ভৰ বা মাছ থাকিব কাৰ মাজত দুটা বস্তুৰ মাজত বস্তু বুলি কোৱা হ'লে মাছ থাকিব অ'কে তাৰমানে দুটা বস্তুৰ মাজত কি থাকিব আকৰ্ষণ থাকিব তাকে আমি কি বুলি কৈছোঁ মহাকৰ্ষণ বুলি কৈছোঁ তাৰমানে আমি কি বুজি পালোঁ যে মহাকৰ্ষণ বল মানে কি বুজি পালোঁ দুটা বস্তু ভৰ থকা বস্তুৱে পৰা আকৰ্ষণকে আমি কি বুলি ক'ম মহাকৰ্ষণ বুলি ক'ম
ঠিক আছে এতিয়া তোমাৰ কোৱেশ্চনটো আছিল কি যে স্কেল পা দিখালে কি ওপৰি ইফালেও তো যাবে নেটো তো যাব পাৰি নহয়নে বৰ এটা আমি কি কওঁ যে আৰ্থে টানিছে মহাকৰ্ষণ আৰ্থৰ মাছ আছিল এটো এটা মাছ আছিল মাছে মাছ টানিলে এতিয়া তো কব পাৰিলে হয় বলে যদি মাছে মাছ টানে আৰ্থখন কিয় নিমিলে আখন হবো তো মানি নিব লাগিছিল স্কেল ডালে ইয় হাতকে স্কেল ডাল হাতকে পিটি পিকন নানি নিব লাগিছিল স্কেল ডাল ওসব যাব পাইলে না তা কিও নিয়া না ঠিক আছে আমি জানো আমি কি জানো এ ফিজিক্যাল টু এম এ পাইছ না না যে বল কি আছিল ভর আৰু ত্বরণৰ পূৰণ প্ৰসেছ মাছ এটা আমি আগৰ ক্লাছত পঢ়িছো নহয়নে বৰ আগৰ চেপ্টাৰত পঢ়িছো যদি এটো হয় তেতিয়া হলে ফোর্সটো যদি কনস্ট্যান্ট থাকে ফোর্সটো ই টানা বল আৰু স্কেল ডালে পৃথিৱীক টানা বলটো কি হ'ব সমান হ'ব দুইটাই ইটো সিটো আকৰ্ষণ কৰিছে সমানেই হ'ব আকৰ্ষণটো গতিকে ফোর্সটো কি থাকিব কনষ্টেণ্ট ধ্ৰুৱক থাকিব নহয়নে বাৰু কনষ্টেণ্ট ইকুৱেল টু কি হ'ল এম এ হয়নে নহয় তাৰমানে আমি কি লিখিব পাৰোঁ কনষ্টেণ্ট বাই এ ইকুৱেল টু কি লিখিব পাৰোঁ এম তাৰমানে আমি কি লিখিব ওৱান বাই এ প্ৰপৰচনেল টু এম অ'কে যদি ভৰ বাঢ়ে যদি ভৰ বাঢ়ে তেতিয়াহ'লে ত্বৰণ কি হ'ব কমিব আৰু নহয় ভালকৈ চোৱা যদি ভৰ বাঢ়ে ত্বৰণ কমিব আমি দেখিছোঁ স্কেলডালৰ ভৰতকৈ পৃথিৱীৰ ভৰ বহুত বেছি যদি বহুত বেছি হয় তেতিয়াহ'লে যদি বহুত বেছি ভৰ হয় তেতিয়া এক্সিলাৰেশ্যন কি হ'ব অতি নেগলিজিবল হ'ব একদম নেগলিজিবল তাৰমানে বস্তুটো ইয়াতে হৈ থাকিব অ'কে তাৰমানে কি হ'ল ইয়াৰ যিহেতু ঘৰ বহুত কম পৃথিৱীৰ তুলনাত গতিকে এই কি কৰিব এইফালে গুচি আহিব বুজি পাইছা এইখিনি কথা অ'কে এইখিনি আমি বুজিলোঁ স্কেলডাল কিয় তলত পৰি আমি এইটো বুজিলোঁ হৈ গ'ল এতিয়া এই যে মহাকৰ্ষণ বল পালোঁ মহাকৰ্ষণ বল যে পালোঁ এতিয়া ইয়াৰ কাৰণে আমি এটা মেথমেটিকেল কৰি ডিৰাইভ কৰিম যিটো নেকি ছাৰ আইজাক নিউটনে দিছিলে ঠিক আছে তেওঁ ক'লে কি তেওঁ যেতিয়া অবজাৰ্ভ কৰিলে অবজাৰ্ভ কৰি কি পালে অবজাৰ্ভ কৰি কি পালে তেওঁলোকে যে বল যে আকৰ্ষণী বল যিটো হ'ব মহাকৰ্ষণী বলটো প্ৰপৰচনেল হ'ব মহাকৰ্ষণী বলটো প্ৰপৰচনেল হ'ব কাৰ লগত যি দুটা ভৰ আছিলে বস্তু দুটা ভৰ আছিলে নহয় ধৰি ল'লোঁ আমি এটা এম বুলি ধৰোঁ আৰু এটা এম বুলি ধৰা স্কেলডালৰ মাছটো যদি আমি স্মল এম ধৰোঁ আমি অলপ আগতে ডিছকাছ কৰা আৰু পৃথিৱীখনৰ মাছ যদি আমি কেপিটেল এম বুলি ধৰোঁ তেতিয়াহ'লে সিহঁত দুটা মাজৰ যিটো আকৰ্ষণ বল হ'ব যে আমি মহাকৰ্ষণ বল বুলি কৈ আছোঁ সেই মহাকৰ্ষণ বলটো কি হ'ব সিহঁত দুটাৰ মাছৰ পূৰণফলৰ লগত প্ৰপৰচনেল হ'ব ঠিক আছে হ'ব এতিয়া কথা হ'ল এতিয়া এই যিটো মহাকৰ্ষণী বল আছে সেই বলটো আকৌ দূৰত্বৰ লগত কিবা কথা আছে নেকি এতিয়া তোমালোকে আৰু এটা কথা সুধিব পাৰা যে এইটো ঘৰ আছে এইকেইটাইটো টানা নাই এইটোতে এক্সিলেট কৰোৱা নাই কৰিব লাগিছিলে নাই দুইটাৰ এইটো ঘৰ আছে নহয়নে বাৰু হয় সেইটো হ'ব লাগিছিলে কিন্তু মহাকাৰ্ষণিক বল ইমান দুৰ্বল যে ইয়াৰে যিটো ফ্ৰিকশ্যন ফ'ৰ্চ আছে নাই এইটো আহিব লাগিলে কি হ'ব লাগিব ফ্ৰিকশ্যন লাগিলে এয়াৰ আছে নহয়নে বাৰু তাতকৈ কি হৈ আছে বহুত কম ঠিক আছে কিন্তু ভেৰি ভেৰি উইক ফ'ৰ্চ সেইকাৰণে কি নহয় আমি ডাইৰেক্ট এনেকৈ দেখা নাপাওঁ বা অনুভৱ কৰিব নোৱাৰোঁ অ'কে এইটো হৈছে কি এতিয়া বুজি পালোঁ যে বস্তু দুটাৰ দূৰত্বৰ লগত কিবা কথা আছে নেকি তাৰপিছত তেওঁ ৰিচাৰ্চ কৰিলে কৰি দেখিলে যে মহাকৰ্ষণিক বলটো যদি আমি এফেৰে কৰোঁ মহাকৰ্ষণিক বল এফ যদি হয় এফ যদি হয় তেতিয়া এফ ইজ অলছ' প্ৰপৰচনেল টু আৰু কাৰ লগত প্ৰপৰচনেল হ'ব ডি স্কুৱেৰ তাৰমানে এইটো এটা ঘৰ আছিলে কেপিটেল এম এইটো এটা স্মল এম আছিলে ইহঁতৰ মাজৰ দূৰত্ব কি হ'ব ডি হ'ব তেতিয়া তেওঁ লিখি কি কৰিলে যে এফটো কাৰ লগত প্ৰপৰচনেল হৈ আছে সিহঁত দুটাৰ মাছৰ মানে ভৰৰ পূৰণফলৰ লগত সমানুপাতিক লগতে ভৰ দুটাৰ দূৰত্বৰ বৰ্গৰ লগত বেষ্টানুপাতিক
ঠিক আছে অর্থাৎ আমি ইহত কেটা এটা লিখিব পাৰো যে m m by d square ঠিক আছে গতিকে আমি এটা প্ৰপৰ্চনেলি কনস্ট্যান্ট লম g m m by d square ওকে যেটো আমি কি বুলি কওঁ প্ৰপৰ্চনেলি কনস্ট্যান্ট আৰু তাক নাম দিলে ইউনিভার্সেল গ্রেভিটেশনাল কনস্ট্যান্ট হল বিশ্বজনীন মহাকর্ষণীয় ধ্রুব বিশ্বজনীন মহাকর্ষণীয় এটা আমি কি বুলি পালো বিশ্বজনীন মহাকর্ষণীয় ধ্রুব গতিকে মহাকর্ষণীয় বল লৰ যেটো নেকি মেথমেটিক্যাল ফৰ্মুলা সেইটো আমি কি কৰিলো ডাইৰেক্ট কৰিলো সেইটো ভ্যালুটো কিমান পালো আমি যে F = g m m / d স্কয়াৰ ইয়াতে F টো বুজাইছে বল g এ বুজাইছে বিশ্বজনীন মহাকর্ষণীয় ধ্রুব বা ইউনিভার্সেল গ্রেভিটেশনাল কনস্ট্যান্ট m টো বুজাইছে এটা মাস কেতিয়া লম তো আটো মাস হ্যাঁ আৰু এটো d স্কয়াৰ কি বুজাইছে ডিসটেন্স ওকে বুঝি পাইছা কৈছে এতিয়া আমি নেক্সট যাওঁ তো জিটো যে লিখিলোঁ জিটো কি হয় জিটো কি হয় চাওঁ আমি গতিকে আমি এফ ইজিকেল টু কিমান পালো জি এম এম বাই ডি স্কুৱেৰ হয়নে বাৰু গতিকে জিটো কিমান হ'ব জি যদি উলিয়াব লাগে তেতিয়া কিমান হ'ব এফ ডি স্কুৱেৰ এইটো মাজত থাকিম ডিভাইডেড বাই এম এম ওকে বুঝি পাইছা গতিকে জিৰ কিবা এককটো কি হ'ব জিৰ এককটো আমি উলিয়াব পাৰিম জিৰ এককটো হ'ব কি এককটো কি হ'ব এফৰ কাৰণে কি হ'ব নিউটন হয়নে বাৰু এফৰ কাৰণে নিউটন ডি কি আছিলে ডিষ্টেঞ্চ গতিকে মিটাৰ মিটাৰত কি আছে স্কুৱেৰ আমি এছ আই ইউনিট লিখি আছোঁ নিউটন মিটাৰ স্কুৱেৰ ডিভাইডেড বাই মাছৰ কাৰণে কি হ'ব এছ আই ইউনিট কেজি এইটো মাছৰ কাৰণে কি হ'ব কেজি গতিকে কেজি স্কুৱেৰ এইটো হৈছে জিৰ ঠিক আছে ওকে ইয়াৰ পিছত কেভেণ্টিছ আহিলে কেভেণ্টিছ নামৰ এজন চাইণ্টিষ্ট তেওঁ কি কৰিলে তেওঁ হেনৰি কেভেণ্টিছ তেওঁ কি কৰিলে এই যে জি ভেলুটো কেলকুলেট কৰি উলিয়ালে ঠিক আছে কেনেকৈ কেলকুলেট কৰিলে চাওক ইয়াতে এইটো মাছ আছিলে এম হয় এফালেও এটা মাছ দিলে কিমান ই এম যিমান সেইটো এম ঠিক আছে এনেকৈ এটা ৰাখিলে ইয়াক দিলে স্মল এম এফালে দিলে স্মল এম ইহঁত দুটাৰ মাজত কি হ'ব আকৰ্ষণ হ'ব হ'বনে নহয় আৰু এইখিনি ডিষ্টেঞ্চ আছিলে ইয়াতে গতিকে ইহঁত দুটাৰ মাজৰ আকৰ্ষণ হ'ব ফ'ৰ্চ লাগিব সেইটোৰ লগত ইয়াতে ঘূৰিবলৈ এটা স্প্ৰিং ৰাখিছিলে ঘূৰিবৰ কাৰণে কি হ'ব ইয়াৰ পৰা ইয়ালৈ টানা খাব নহয় টানি দিব সেইটোত তাৰমানে কেলকুলেট কৰি উলিয়ালে আৰু ইয়াতে তোমাৰ কৰ উলিয়ালে এনেকৈ কিবা কিবি কেলকুলেশ্যন কৰি কি কৰিলে কেলকুলেশ্যন কৰি এই জিৰ ভেলু উলিয়ালে অ'কে জিৰ ভেলু উলিয়াই তেওঁ পালে জিৰ ভেলুটো কিমান পালে জিৰ ভেলুটো কিমান পালে 6.673 × 10⁻¹⁹ নিউটন মিটাৰ স্কুৱেৰ (^-) এইখিনি কি পালে তেওঁ জিৰ ভেলু কোনে পালে কেভেণ্টিছে হেনৰি কেভেণ্টিছে এক্সপেৰিমেণ্ট কৰি এইটো পালে ঠিক আছে অ'কে এতিয়া আমি পঢ়োঁ ফ্ৰী ফল ফ্ৰী ফল বা মুক্ত অধোগমন মুক্ত অধোগমন হয়নে বাৰু এতিয়া মুক্ত অধোগমনটো কি বস্তু চোৱা মুক্ত অগমন অধগমনটো একো বেলেগ বস্তু নহয় তোমালোকে ক'ৰবাৰ পাহাৰৰ ওপৰত গ'লা হা গৈ পেলাই কি কৰিছা পাহাৰৰ পৰা জাঁপ মাৰি দিছা বুজিছা তাৰমানে তলত তোমাৰ ভৰিৰ তলত একো ছাৰ্ফেচ নাই সেইটোকে কি বুলি ক'ম আমি মুক্ত অধগমন বুলি কৈছে তোমালোকে এতিয়া ক'ব পাৰা বোলে হেলিকপ্টাৰত গৈ আছোঁ তাতে থিয় হৈ আছোঁ ছাৰ্ফেচৰ লগত কানেকশ্যন নাই হ'ব পাৰে নোৱাৰে তেতিয়া মুক্ত অধগমন হ'ব নেকি নহয় ঠিক আছে মুক্ত অধগমন হ'ব লাগিলে তাত বেলেগ একো ফ'ৰ্চে ক্ৰিয়া কৰি থাকিব নোৱাৰে একো বোলে জাষ্ট তুমি কি কৰিছা পৰি গৈছে যেনেকৈ চকডালৰ পৰিলে
ঠিক তেনেকে কি কৰিব লাগিব পেলাই দিব লাগিব একো ফোর্সে বেলেকে কিয়া কৰিব নোৱাৰে মাত্ৰ কিয়া কৰিব মাত্ৰ গ্রেভিটেশনৰ জন্য মহাকর্ষণ কৰিব ঠিক আছে কতিকে আমি ফ্রি ফল পঢ়ো এটা অবজেক্ট কি কৰিব আমি এখন পিটিবি আর্ট আছে হ্যাঁ আর্ট ফটো এক্সাম্পল না আর্ট কৰিছে পুষ্টিকালি কৰিছে এটা মানে ইয়াতে কোনো টাচ কৰা নাই যদি হয় আর্টৰ মাছ আছে আর্টৰ মাছ ধৰি লোকে পিটেলেম যিটো বস্তু চপৰ টুকুৰাই হওক কিবাই হওক কি আছে এম মাছ আছে এইটো কি হৈছে ফলত পৰিছে আহি ঠিক আছে যদি পৰিছে তাৰমানে আমি কি বল পঢ়িলোঁ অলপতে মহাকৰ্ষণিক বল মহাকৰ্ষণিক বল কিমান লাগিব এক ইজ ইকুৱেল টু জি এম এম বাই ডি স্কুৱেৰ এইটো কি আছে ইয়াৰ পৰা ইয়ালৈকে কি আছে ডি আছে এইখিনি আমি আকৌ তোমালোকে আগতে পঢ়িছে যে ফোর্স লাগিলে বস্তুটো কি হয় এক্সিলারেশন হয় ত্বরণ হয় পড়িছো আমি নহলে বাৰু ফোর্স দিয়া ল'লে কি হ'ব এক্সিলারেট হৈ পেলাই বস্তুটো কিবা এটা স্থানৰ পৰিৱৰ্তন হয় বস্তুটো ইয়াতে আছিল ইয়াৰ পৰা কিমান আহিলে তললৈকে আহিলে কিমান আহিলে ডি আহিলে নহলে বাৰু গতিকে ইয়াতে যিটো ফোর্স হ'ব হওঁতে বস্তুটোৰ মাছ কিমান আছিলে এম হয় কিবা এটা এক্সিলারেশনত আহিছে নহলে বাৰু সেই এক্সিলারেশনটো আমি এ নাম দিলোঁ হয় তেতিয়াহ'লে এই ফোর্সটো কিমান হ'ব এ ফিজিকেলটো কিমান হ'ব এম এ বুজি পালোঁ এইটো ফোর্স কিহৰ কাৰণে পালোঁ মহাকৰ্ষণৰ কাৰণে এইটো ফোর্স কিহৰ কাৰণে পালোঁ যে যদি বস্তু এটা তলত পৰে যদি মাছ থাকে কিবা এক্সিলেশ্যন এৰে আহে তেতিয়াহ'লে সি দুটা পূৰণ ফলটোকে আমি ফোর্স বুলি পাই আছোঁ দুয়োটাই একে সমান হ'ব যদি হয় তেতিয়াহ'লে আমি কি লিখিব পাৰোঁ যে জি এম এম বাই ডি স্কুৱেৰ ইজিকেলটো কি হ'ব এম এ হয় তেতিয়াহ'লে আমি দুইটো কেঞ্চেল আউট কৰি দিলোঁ কেঞ্চেল আউট কৰিলে কি হ'ব এক্সিলেশ্যন এ ইজিকেল কিমান হ'ব জি এম বাই ডি স্কুৱেৰ হ'ল তেতিয়াহ'লে আমি তেতিয়াহ'লে আমি অলপ কেলকুলেট কৰিব পৰা হ'ব এক্সিলেশ্যন কেলকুলেট কৰিব পাৰিম কাৰণ আমাৰ জিৰ ভেলু আছে এই এমটো কি আছিলে পৃথিৱীৰ মাছ আছিলে হয় যিটো কি আছিলে ইউনিভাৰ্চেল গ্ৰেভিটেশ্যনেল কনষ্টেণ্ট বিশ্বজনীন মহাকৰ্ষণিক ধ্ৰুৱক আৰু ডিটো কি আছিলে ডিটো ডিষ্টেঞ্চ অ'কে এতিয়া যদি এই বস্তুটো আমি একদম কনচিডাৰ কৰোঁ এই বস্তুটো মই আকৌ আহি দিছোঁ চাচোন এখন পৃথিৱী আছিলে নহয়নে বাৰু এখন পৃথিৱীৰ মাছ এম আছিলে এইটো চেণ্টাৰ এইটো পৃথিৱীৰ ৰেডিয়াছ অবজেক্টটো ক'ত আছিলে ইমানত আছিলে মাছ কিমান আছিলে স্মল এম এইখিনি কিমান আছিলে ডি ডিষ্টেঞ্চ বুলি কৈছিলোঁ ডি ডিষ্টেঞ্চটো একচুৱেলি ইয়াৰ পৰা আমি সদায় বস্তুবিলাকৰ জোখ এইটো চোৱা এইটো এটা বস্তু হয় এইটো এটা বস্তু হয় এতিয়া ইহঁত দুটাৰ মাজত দূৰত্ব কিমান বুলি ক'লে তুমি কিমান ক'বা দেখা দেখি লাগি আছে এনচাৰ আমি জিৰ' বুলি ক'ম একচুৱেলি সেইটো নহয় আমি সদায় দূৰত্ব ক'ৰ পৰা জুখিম এই চেণ্টাৰৰ পৰা জুখিম ঠিক আছে গতিকে চেণ্টাৰটো চেণ্টাৰ যিমান হয় সেইটোক আমি দূৰত্ব কৰিম ঠিক আছে গতিকে আমি এইটো কি কৰিম এতিয়া এমটো আমি ধৰি ল'লোঁ আহি এইখিনি আছে এইখিনিত লাগিছে একদম লাগু লাগু অৱস্থা ঠিক আছে তেতিয়াহ'লে এই যিটো মাছ আছিলে এই মাছটো সৰু চকত পৰা নাছিলে যিটো ৰেডিয়াছ হ'ব আমি স্ফেৰিকেল বুলি ধৰি দিছোঁ যদি ৰেডিয়াছ হয় এইটো কি হ'ব একদম নেগলিজিবল হ'ব কম্পেয়াৰ টু দ্য ৰেডিয়াছ অফ আৰ্থ অ'কে দ্য আৰ্থৰ ৰেডিয়াছ কিমান আৰ্থৰ ৰেডিয়াছ হৈছে 6400 কিলোমিটাৰ আমি যদি মিটাৰ পিন কিমান হ'ব 6.4 ইনটু গতিকে 1000 আহিলে কিলোমিটাৰ 1000 × 10⁶ মিটাৰ অ'কে এইখিনি হৈছে ৰেডিয়াছ মাছটো কিমান আছিলে আৰ্থৰ আৰ্থৰ মাছ হয় 6 × 10⁴ কেজি 6 × 10⁴ কেজি মাছ হ'ল জিৰ ভেলু কিমান আছিলে জিৰ ভেলু আছিলে 6.621 × 10⁻¹⁷ কিমান কিমান আছিলে জিৰ ভেলু নিউটন মিটাৰ স্কুৱেৰ বাই কেজি −2 এইটো হৈছে ইউনিট গতিকে আমি এইখিনি ভেলু পালোঁ কাৰ কাৰ ভেলু পালোঁ জিৰ ভেলু আছে মাছ পালোঁ আৰ্থৰ মাছ আৰু দূৰত্ব কিমান পালোঁ আমি আৰ ধৰিম তেতিয়াহ'লে আমি এক্সিলেৰেশ্যনটো কিমান পাম আমি কেলকুলেট কৰিলে কিমান পাম 6.671 × 10⁻¹⁶
6.673 into 10 to the power minus 11 into 6 into 10 to the power 24, 10 to the power 24, and divided by d square, mana 6.4 into 10 to the power 6 square. Jika saya ini calculate kurile, sama kira meter per second square answer. Oke, kita kuli answer itu kalau ini answer itu berapa? 9.8 meter per second. Oke, kode arc. Setiap objek kita, kita bisa setiap objek kita, bos kita tak tanya nih kok, anu kita tar acceleration gimana kok? 9.8 meter per second square. Aru ya kuah kok? Acceleration due to gravity. Acceleration due to gravity. Oke, kami kembali ke acceleration due to gravity. Kami kembali ke kami maitaconic itu kami kembali ke maitaconic tolong kembali ke aku spesifik. Ya kata notation bisa a to q di kolom z. Z kami di kolom material kali dorong bar acceleration due to gravity. Oke guys, hoi, ini kami kunci palo. Itu yang mau kita kota palo. Ikan nomor PTV, mana baru? PTV, anu kalau aku mau yang mana? Pool kita, pool nomor aku mau yang mana nomor? Hoi, jadi ini, nomor mana? Yang liquidator sih, itu pool sih. Mana itu ya? Itu kami di bujuk balon. Akun ini kau boleh isi. Ini kau boleh isi lagi. Karena ini kini deep asse. Tapi mana kiri isi? Jika ini normal ke di balon, lu koma yang ini. Mana? Ini halau kiri isi. Kumi kiri isi. Mana? Jodi kumi kiri isi. Ini jodi R radius asile. Ini kiri apa? Ini dhara. Tiba ada belu x asse. Ini value gimana bu? R minus x. Karena, kami jadi sama. Ini pulot, pulot jadi objek kita rasa. Waktu itu ini terus jadi dua tuh center berarti bagus. Kumi bagus. Jadi kumi dah. Kumi ini bustu kumi sih. Ini bustu kini kumi sih. Jadi itu kom value hoy. Jadi itu kom value hoy. Tapi yang lain ini bustu tuh kini apa? Pari bu, dekat lagi kota. Noyer baru. Jadi kami kini palo, zel pulot. বা মেরু অঞ্চলত জি মান কি হব বেছি জি এট পোল বেছি হেন নহয় আকৌ যদি আমি ইয়াতে চাও ইয়াতে কি আছিল আর আছিল গতিকে সবচেয়ে বেছি কোন হব সবচেয়ে বেছি হব তোমার ইকুয়েটর হেন ইকুয়েটর বেছি হব আর পোলত সরি সরি ইকুয়েটর রেডিয়াস বেছি হব যদি রেডিয়াস বেছি হলে মানে ডি ভ্যালুটো বেছি হব ডি ভ্যালুটো বেছি হলে এ ভ্যালুটো কি হব কবি যাব যদি এ ভ্যালু ইয়াতে কি হব এ ইজ minimum a minimum mana z is minimum here kan ya aru ki hobo iyate polot ki hobo maximum obadi hobo kan ya nije bhabi chha jodi d value tu komi jay acceleration bahi jabo d value bahi hoise acceleration ki hoi jabo komi jabo kote iyate char value hoise d value bes acceleration ki hobo acceleration ki hobo komi jabo হ্যাঁ এখিনি হচ্ছে ফ্রি ফল আৰু আমি জি ভ্যালুটো পাইলো নহয় জানো ঠিক আছে বাকিখিনি আমি নেক্সট ক্লাছত ডিসকাছ কৰিম অ'কে থ্যাংক ইউ